Hey guys, welcome back to my channel. So, আজি ব্লগটোত মানে আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম লেন্স কেনেকৈ লেন্স এপ্লাই কৰিব লাগে। একচুৱেলি মই নিজেও ভালছে নাজানো, সেইকাৰণে মই ভাবিছোঁ লাইভ ভিডিঅ' এটা দিম, আপোনালোকে চাব কেনেকৈ মই ব্যৱহাৰ কৰোঁ। আৰু ইয়াৰ আনবক্সিং ভিডিঅ'টো মই আগতে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছিলোঁ। আপোনালোকৰ যদি চাবলৈ মন থাকে মই আপোনালোকক লিংকটো ডেছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে চাব পাৰে। আৰু সেয়াই এমেজনৰ পৰা অৰ্ডাৰ দিছিলোঁ। এইটো আপোনাৰ ব্ৰেণ্ডটোৰ নাম হৈছিলে গুড লুক। ইয়াত দুটা কালাৰৰ আছে, এটা আপোনাৰ গ্ৰে কালাৰ বুলি কয় আৰু এটা আপোনাৰ ব্লু কালাৰ। কোনখন লগাওঁ কোৱা না? ব্লুখন লগাওঁ না? লগাওঁ ধৰক, এখনে লগাম, ট্ৰাই কৰি চাম কেনেকৈ লগায়। মই নিজেও ভালছে নাজানো, এক্সপাৰ্ট নহয়। এতিয়া চবৰ মই মেজৰিটিৰ পৰা পাইছোঁ, তিনিজনীৰ পৰা ব্লু লগাব দিছে, সেইকাৰণে মই ভাবিছোঁ ব্লুখনে লগাম। ব্লুখন চব এনেকুৱা ধৰণৰ হয়, মানে কি ভিতৰত আপোনাৰ মিডলখিনি হৈছে আপোনাৰ গল্ডেন কালাৰ আৰু ছাইডৰ পাৰ্টটো আপোনাৰ ব্লু কালাৰ। চব অলপ লগাওঁ। পাৱাৰলেছ হয়, কোনো পাৱাৰ নাই ইয়াত। চলিউশ্যন যদি প্ৰথমতে মই অকণমান ধুই লওঁ। ইয়াত এটা কেছটো আছে, এইটো দেখিছে কেছটো, দেখিছে? হৈ গ'ল। লেন্স কেছটো খুলিলোঁ। লেফ্ট ছাইডে এইটো ছাইডে মই লেফ্ট ছাইড কৰিম। চব ইয়াত এল বুলি লিখা আছে, তাৰপিছত এইটো ছাইডে ৰাইট। বলক এতিয়া চাওঁ, বক এইটো খোলোঁ। ভাল চলিউশ্যনখিনিৰে ধুব লাগিব এই লেন্সখন, তাৰপিছতহে ইউজ কৰিব পাৰিম। লেন্সখন এইখন চাওক। কথাটো এনেকুৱা ধৰণৰ হয়, আপুনি যেতিয়া লেন্সকেইখন ব্যৱহাৰ কৰিব তাৰ আগতে কোনো মেকআপ লগাব দিয়া নাছিলে। চ' মই সেইকাৰণে একো মেকআপ চেকআপ বাৰু নলগাওঁ, চকুত মেকআপ নলগাওঁ, মই লিপষ্টিকে লগাওঁ অকল। সেয়াই, মই একো কাজল চাজলো লগোৱা নাই। এতিয়া মই ট্ৰাই কৰিম। প্ৰথমতে এনেকৈ ধৰি ল'ব দিছে হা, এইখিনিলৈকেতো মই পাৰিছোঁ, তাৰ পিছৰখিনিহে মই নোৱাৰিম, মই জানো। লেন্সখন ধৰি এনেকৈ আঙুলিটো ল'ব দিছে হা, মই লেন্সখনে ধৰিব নাজানো, লগাম আৰু সেয়া। তাৰপিছত এনেকৈ ধৰি পিনি এনেকৈ লগাই দিব লাগে। ইমান ইজিলি লগাই, টুপুককৈ লগাই দিয়ে। এতিয়া মই নাজানো আৰু মোৰ টুপুককৈ লাগে নালাগে। তাৰপিছতে লগাওঁ নি? আই থিংক এনেকৈ চকুটো মেলি ল'ব লাগে হা। তাৰপিছত তলত সোমাই দিয়া। নালাগিলে চক ফেইলাৰ, ফাৰ্ষ্ট টাইম ফেইল। চব গাইজ, মই বহুত ডাইৰেকশ্যনছ পাইছোঁ হা কেনেকৈ লগাই। আইবলটো আনা কৈছা নাই? লাগিছে নো লেন্সখন? তুমি গোটেইখন গাইজ। এতিয়া মই আৰু অকণমান মানে মানুহৰ পৰা আদেশ পাইছোঁ যে টিপটোত লগাই লওঁ, গোটেই আঙুলিটো লগাই ল'ব নালাগে বোলে হা। যাওঁ মই ট্ৰাই কৰোঁ, মই নাজানো মানে একচুৱেলি লগাবলৈ কেনেকৈ লাগে। চকুটো সৰু নহয় মোৰ, কৈছা নাই? নাই ঘূৰি যায় তেনেকৈ, তুমি তেনেকৈ ফ'ৰ্চ কৰিলে নহ'ব ন, তুমি চুলিকেইডাল বেল মাৰি ল'ব নালাগে। থাকি নাহে কিয় গাইজ? মই ভাবি নাপাওঁ। লোকে লগাইছে, টুপুককৈ হৈছে, তাৰপিছত ওপৰলৈ গুচি যায়। মোৰ থাকি নাহে লেন্সখন, আঙুলিটোত গুচি আহে। আই ডণ্ট ন' কিয়। ফ'ৰ্চ নকৰিবা। মোৰ আজি হ'ব, গোটেই ৰাতিটো লাগিব যেন পাইছোঁ। এইবাৰো নালাগে, হাতত লাগি আছে তোমাৰ, হাতত লাগি আছে এইবাৰ। চ' গাইজ, এইটো ফেক চকু পানীও ওলাই গৈছে মোৰ এতিয়া। লাগি ধৰিছিলে, তোমাৰ আঙুলিটো গুচি আহিল আৰু। আজি নহ'ব মোৰ, মই গম পালোঁ কেমেৰা। গাইজ, এতিয়া মই লগাব ট্ৰাই কৰিছোঁ হা। গুচি আহিলে চকুটো কেনেকৈ গুচি আহিব ৰে? চকুটো গুচি অহা নাই মোৰ, কিন্তু আজি মই লগাহে এৰিম। আজি ৰাতি মই নুশু যদি লগাব নোৱাৰোঁ। তুমি ওপৰলৈ কিয় চাই দিয়া? আজি যদিতো মই লগাব নোৱাৰোঁ, আজি মই ভাত নাখাওঁ। মাই গড, গাইজ, এইবাৰ মই বেলেগৰ ডাইৰেকশ্যন নুশুনো, এবাৰ মই নিজৰ মৰ্জিমতে লগাম হা। মাই গড, চকু পানী ওলাইছে মোৰ। মই কাৰো ডাইৰেকশ্যন নুশুনিলে ভাল হয় গাইজ, হলি মলি গাইজ। ৰ'বা, চকুটো ইমান পুৰিছে মোৰ, কান্দি লওঁ অকণমান।
গাইজ এটা চকুত মই লগালোঁ দেখিছোঁ চকু পানী ওলাইছে এইটো ন এইটো চকু পানী ওলাই হয় মই আগতো লেন্স লগাইছোঁ বাৰু কিন্তু ইমান টান হোৱা নাছিলে চকুটো চানা এইটো চকু মইতো লগালোঁ ইটো চকু মই চকু পানী ওলাবলৈ ষ্টাৰ্ট কৰিছে গাইজ এতিয়া খোলা এতিয়া খোলা কেলে চ' গাইজ মই এতিয়া চকু পানী ওলোৱা বন্ধ কৰিলে আপোনালোকে চাব পাৰে মোৰ ডিফাৰেঞ্চটো চাওক এইটো চকু কালাৰটো দিছে আৰু এইটো চকু কালাৰটো চাওক ব্লু মই এতিয়া ভাবিছোঁ ইটো চকুটো এবাৰ ট্ৰাই কৰোঁ ইটো চকুত মই অফ দ্য কেমেৰা লগাম হা মই অন মানে কি কেমেৰাত নলগাওঁ কাৰণ কি হৈছে কথাটো অকণ টাইম কনজিউমিং হয় ন লগাই পিনে মই দেখাম ফুল লুকটো কেনেকুৱা হয় বাট আপোনালোকে যদি চাব বিচাৰে চাওক হাফ চ' গাইজ ফাইনেলি মই দুটা চকুতে লেন্স লগালোঁ আৰু মোক দেখিবলৈ এনেকুৱা লাগিছে চাওক দেখিছে চ' এনেকুৱাই লাগিব মোক আৰু তাৰপিছত মই ভালছে মানে আপোনালোকে ধৰিব পৰা নাই এতিয়া কাৰণ কি হৈছে ৰাতি হৈ আছে আৰু লাইটিংটো বেছি এটা ভাল নহয় হা মোৰ লাইটটো মানে যোনটো LED লাইট আছিলে যোনটোত মই ভিডিঅ' বনাওঁ একচুৱেলি সেইটো মানে অলপ আগতে জ্বলি গ'ল সেইকাৰণে বনোৱা নহ'ল অঁ লাইটটো এইজনেই দি দিছে লেন্সটো ঠিক মোক এনেকুৱাই লাগিব আৰু তাৰপিছত এয়াই আৰু লেন্সটো মানে কি লগাবলৈ বহুত টান হা চবৰে নিজৰ নিজৰ ষ্টাইল থাকে মোৰো মানে সেয়া আৰু মোৰ লগাওঁতে মোৰ এঘণ্টামান লাগি গ'ল বাট এনিৱেইজ মোক লগালে এনেকুৱাই লাগিব আৰু মই চাগেতো এতিয়া এমাহ ইউজ কৰিব পাৰিম আজি মান্থলি ডিছপ'জেবল হয়তো আজি যেতিয়া লগাইছোঁ তাৰ এমাহলৈকে মই এইটো ইউজ কৰি থাকিব পাৰিম যিমানবাৰ মোৰ মন যায় সেইবুলিও ইমান ফ্ৰিকুৱেণ্টলি নহয় ধৰক চ' গাইজ এইটো কালাৰে লাগিলে আপোনালোকে জনাব মোৰ লেন্সখন মোৰ লগত শ্বুট কৰিলে নে নাই ভাল লাগিলে নাই আৰু মই ইটো লেন্সো লগাই চাম আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু সেয়াই আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ আৰু যদিহে আপোনালোকৰ এই ভিডিঅ'টো চাই ভাল লাগিলে এটা লাইক নিশ্চয় দিব আৰু যদিহে নতুনকৈ আহিছে মোৰ চেনেললৈ তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু যোনটো মই লেন্স কিনিছোঁ যে তাৰ যোনটো লিংক হয় মই আপোনালোকক ডেছক্ৰিপশ্যন বক্সত দি দিম মই এমেজনৰ পৰা কিনিছিলোঁ কম্ব অফাৰ আছিলে 239ত দুটা পেয়াৰ অফ লেন্স পাইছিলোঁ এনেকুৱা ব্লু কালাৰ এযোৰ আৰু এটা আছিলে আপোনাৰ ব্ৰাউন কালাৰ চ' গাইজ চি ইউ চুন বাই বাই টেক কেয়াৰ